Hey students, I am Alif. Today I am going to teach you a very interesting poem. The name of the poem is Keeping Quiet, and this poem is written by Pablo Neruda. Let's talk about the poet. The poet Pablo Neruda is the pen name of Neftali Ricardo Reyes Basoldo. He was born in the year 1904 in the town of Perel in Chile. Pablo Neruda asolte sodmo naam hai. Tekhetor asol naamto hoise Neftali Ricardo Reyes Basoldo. Tekhet jonmo hoisil in the year 1904 in the town of Perel in Chile. Chile ekhon dekhor naam. It is in South America. Pablo Neruda poemot ami dekhibole pao full of images. Images mane hoise sobi. Mi poem bilakot harhante kisman sobi ami dekhibole pao jitu karone poem bilak bahut dhunia hoy. His poems are full of images which are easy to understand. Jibilak asolte amak ki hoy bujibole ba ami pohibole amar bahut সহজ হয়. পোয়েমটো আসলে বুজিবলৈ বহুত সহজ হয়. তেখেতৰ যিবিলাক ইমেজ দিয়া হয় পোয়েম বিলাকত তেখেতৰ ইমেজ বিলাকে কি কৰে পোয়েমটো বহুত সুন্দৰ কৰি তোলে আৰু বুজিবলৈ আমাক সহজ কৰি তোলে. Neruda won the Nobel Prize for Literature in the year 1971. 1971 চনত পাবলো নেৰুদাই for Literature Nobel Prize পাইছিল. মানে সাহিত্যৰ বাবে তেখেতে নোবেল পুৰস্কাৰ পাইছিল. এতিয়া আমি যেহেতু আজি পোয়েমটো কিপিং কোৱাইট এই কিপিং কোৱাইটটোৰ ব্ৰিফ আইডিয়াটো আসলতে পাবলো নেৰুদাই কি ক'বলৈ বিচাৰি আছে তাৰ এটা ব্ৰিফ আইডিয়াটো মই তোমালোকক দিবলৈ বিচাৰিছো. In this poem, the poet Pablo Neruda talks about the necessity of quiet introspection. Introspection মানে কৰা মানে হৈছে আমি নিজে চালি যাই চোৱা আমি নিজক আসলতে নিজে বুজিবলৈ চেষ্টা কৰা এই কথাটো আসলতে ইয়াত উপস্থাপন কৰিছে in this poem Keeping Quiet. He says introspection leads people to realize what good or bad he or she is doing in his or her life. আসলতে তেখেতৰ জীৱনত এজন মানুহে তেখেতৰ জীৱনত কি ভাল কাম কৰি আছে বা কি বেয়া কাম কৰি আছে এখিনি বুজিবৰ কাৰণে চেষ্টা কৰি তোলে. মানে ইন্ট্ৰস্পেকশন কৰিলে যোনে ইন্ট্ৰস্পেকশন কৰিব তেখেতে আসলতে ৰিয়েলাইজ কৰিব পাৰিব যে মই মোৰ জীৱনত কি ভাল কাম কৰি আছো বা কি বেয়া কাম কৰি আছো. এটো হৈছে এই পয়েমটোৰ মেইন আইডিয়াটো. ইয়াত আৰু কৈ আছে যে regarding this in this poem the poet says he will count up to 12 লৈকে তেখেতে গণনা কৰিব মানে পয়েমটোতে কোৱা হৈছে যে তেখেতে 12 লৈকে গণনা কৰিব. আসলতে গণনাটো যে এই কাউন্টিংটো আসলতে কি ৰেফাৰ কৰিছে the 12 here may refer to 12 minutes বা 12 hours or something like that. মানে 12 মিনিটো হ'ব পাৰে 12 ঘণ্টাও হ'ব পাৰে এনে ধৰণৰ কিছুমান কাউন্টিং হ'ব পাৰে যেটো আসলতে ভালদৰে মানে দেখুৱাই দিয়া নাই কিন্তু জাস্ট কৈছে যে মই কাউন্টিং কৰিম আপ টু 12 লৈকে. And he appeals all of us to remain silent and ponder over what we have done so far in our lives and what we are doing now. আসলতে 12 লৈকে গণনা কৰিবলৈ কৈছে আৰু লগতে কৈছে মই 12 লৈকে গণনা কৰিম আৰু তোমালোকে সাইলেন্ট হৈ থাকিবা নীৰৱতা অৱলম্বন কৰিবা. কি নীৰৱতা অৱলম্বন কৰিলে কি হ'ব আসলতে আমি পণ্ডাৰ কৰিব পাৰিম. মানে পণ্ডাৰ কৰা মানে হৈছে আমি থিংক কৰিব পাৰিম যে আমি জীৱনত কি কাম কৰি আছো বা কি কাম কৰিলো অলৰেডি what we have done so far. ইতালৈকে আমি কি কাম কৰিলো আৰু বৰ্তমান আমি কি কাম কৰি আছো এখিনি কৰিলে আসলতে আমি যদি আমি অকন সাইলেন্ট মেইনটেইন কৰো নিজৰ কামৰ পৰা যদি বিৰতি লৈ পেলাই যদি আমি অলপ সাইলেন্ট মেইনটেইন কৰো বা নীৰৱতা অৱলম্বন কৰো তেতিয়া আমি কি কৰিব পাৰিম ৰিয়েলাইজ কৰিব পাৰিম আমি আসলতে জীৱনত কি কাম কৰি আছো হেখিনি আমি ভালদৰে চালি জাৰি চাব পাৰিম মানে সেই বুলি কৈছে. However, he appeals us not to confuse his suggestion of silence with total inactivity. যে কৈছে যে তেখেতে আকৌ এপিল কৰিছে যে তেখেতৰ যেটো সাইলেন্স হয় যেটো সাইলেন্সৰ কথা তেখেতে এপিল কৰিছে সেই এপিলটো আকৌ আমি কনফিউজ কৰি ল'ব নালাগে মানে আমি মানে এটো নিজকে আমি মানে কনফিউজন আনিব নালাগে যে তেখেতে যেটো সাইলেন্টৰ কথা কৈছে এই সাইলেন্টটো যাতে একেবাৰে ইনএক্টিভিটি কথা কোৱা নাই যে আমি এক সব কাম বন বাদ দি পেলাই আমি একদম বহি থাকিম ঘৰত বহি থাকিম একো কাম বন নকৰো হেতু কথা কোৱা নাই আসলতে. That means we must busy in our lives. আমি আসলতে জীৱনত বিজি হৈ থাকিব লাগে but should take out time for ourselves. আৰু যদি আমি বিজি হৈ থাকিব লাগে বিজি হোৱা সত্ত্বেও আমি অলপ কিছু সময় আমাৰ নিজৰ বাবে উলিয়াব লাগে
কেলে উলিয়াব লাগে ফৰ আৱাৰ ইন্ট্ৰস্পেকশ্যন আমি নিজৰ ইন্ট্ৰস্পেকশ্যনৰ কাৰণে নিজে কিখিনি কাম আমি কৰি আছো বা নিজে কিখিনি কাম আমি অলৰেডি কৰিলো এইখিনি ওপৰত আমি কি কৰিব লাগে ইন্ট্ৰস্পেক্ট কৰিব লাগে তেখেতে আসলতে এইটো হেকেনে কৈছে যে আপিল কৰিছে যে তোমালোকে এইটো বস্তু কনফিউজ নকৰিবা মই যেটো সাইলেন্টৰ কথা কৈছো বা যেটো 12 লৈকে গণনা কৰিব কৈছো এটো যাতে তোমালোকে ভুল নবুজিবা আসলতে আমাক হেতু কথা আমাক সাজেশন দি আছে কি কৰিব তেতিয়া ইন্ট্ৰস্পেকশ্যন কৰিলে কি হ'ব দিস উইল এনহান্স কৰিব আমাক এটা এনহান্স কৰিব কি কৰিব আৱাৰ মৰেল ভ্যালুজ এথিক্যাল ভ্যালুজ এন্ড উইল হেল্প আস টু বি এ গুড পারসন তেতিয়া কি হ'ব ইন্ট্ৰস্পেকশ্যন কৰিলে আমাৰ কি হ'ব আমাক এনহান্স কৰিব কি এনহান্স কৰিব আমাৰ যে মানুহৰটো মৰেল ভ্যালুজ আছে মানুহৰটো এথিক্যাল ভ্যালুজ আছে এই এথিক্যাল ভ্যালুজ বিলাক কি হ'ব এনহান্স কৰি তুলিব মানে আকৌ কি কৰিব যিবিলাক আমি আসলতে যদি আমি পাহৰি গৈছো মৰেল ভ্যালুজ বিলাক যদি আমি পাহৰি গৈছো যিখিনি আমাৰ মৰেল ভ্যালুজ আছে বা এথিক্যাল ভ্যালুজ আছে এইখিনি যদি আমি পাহৰি গৈছো সেইখিনি আমাক কি কৰিব আকৌ মনত পেলাই দিব বা আমাৰ মানুহৰ যিখিনি হিউম্যানিটি যিখিনি আছে হিউম্যানিটেৰিয়ান যিখিনি ভ্যালু আছে এই হিউম্যানিটেৰিয়ান ভ্যালুখিনি কি হ'ব আকৌ আমাক আমি লাভ কৰিব পাৰিম তেতিয়া এই 12 মিনিটৰ সাইলেন্সৰ কথা 12 মিনিট বা 12 ঘণ্টা বা 12 যেটো কাউন্টিং আপ টু 12 লৈকে যেটো কৈছে Students, now I am going to recite this poem, Keeping Quiet. You please listen it. Now we will count to 12 and we will all keep still. For once on the face of the earth, let's not speak in any language. Let's stop for 1 second and not move our arms so much. It would be an exotic moment without rush, without engines. We would all be together in a sudden strangeness. Fishermen in the cold sea would not harm whales, and a man gathering salt would look at his hot hands. Those who prepare green wars with gas, wars with fire, victory with no survivors, would put on clean clothes and walk about with their brothers in the shade doing nothing. What I want should not be confused with total inactivity. Life is what it is about. I want no truck with that. If we were not single-minded about keeping our lives moving and for once could do nothing, perhaps a huge silence might interrupt this sadness of never understanding ourselves and of threatening ourselves with death. Perhaps the earth can teach us as when everything seems dead and later proves to be alive. Now I will count up to 12 and you keep quiet and I will go. So this is the recitation of this poem. I will be describing this poem line by line in the next class. So thank you for দ্বাদশ শ্ৰেণী ইংৰাজী সম্পূৰ্ণ পাঠ্যক্ৰম লৈ এডল অভিজ্ঞ শিক্ষকৰ সৈতে আমি অতি সোনকালে গুগল প্লে ষ্টৰত উপলব্ধ হ'ম সবিশেষ জানিবলৈ আমাৰ ইউটিউব চেনেল এডুকেশ্যন গ্ৰুপটো সাবস্ক্ৰাইব কৰিব লগতে এফবি পেজটো লাইক আৰু ফলো কৰক ধন্যবাদ